नमस्कार पी आई आपडेट पुनर्बार स्वागत जाना स्टूडियो मैं जनक दास दीबले विशेष खबर परिस्थिति उत्तप्त हम गई है काश्मीर पंडित दौरे हिंदू पलब लगे नलबारी जिला प्रेस क्लाब संबद माध्यम आगत एने मंत्य आगे सत्यरंजन बरा उल्लेख्य आज नलबारी बक्सा जिलार सीमांत गड़ भर सत्यरंजन बरार आगमनक एक उत्तेजनमयर सृष्टि है और यार पिछते एन संबद मेल अनुषित सत्यरंजन बरा यू पुराना कथ अदरकारी कथ खुदी नाथक चाह लगभग बहुत बार यू कैसा अपना भिडिओ सीडियो हम पे ना चाह लग कार नाचा अपना नुशुने कटा लाइन दी दी पे यू बुले कह दी सेंसेशनल कथ गोटे कथबूर पांच लाइन लगे अपना तो मैं बहुत समय ये कथ कद बुझे बुझे नुबुझे नुबुझे सचा तो ग्रहण कर शक्ति जो नाथा तो सचा तो नामान सचा तो नुशुन मोर कि कब लगा मैं तो सचा कथा मुसलमान धर्म जी मैं क्या कथ ना यू हाई सुप्रीम कोर्टर 2002 सन जजमेंट दिया आसे यू सत्यरंजन बरा क्या कथ ना सुप्रीम कोर्टर 2000 सन जजमेंट दिया आसे रिलिजियन हेरियात लाउड स्पीकर व्यवहार कर उथ डिउ रेसपेक्ट टू एनवायरमेंट एनवायरमेंट प्रोटेक्शन एक्ट इतना इतो इलाहाबाद हाईकोर्टे जी बंद करे जजमेंटर ऊपर भित्तीो हम कि आम क्या ना एबार जो कौ एबार जो आम हाईकोर्ट करूँ हाईकोर्टे एक बंध कर दी सुप्रीम कोर्टर सुप्रीम कोर्टर जजमेंटर ऊपर भित्तीट सत्यरंजन बरा क्या कथ ना सुप्रीम कोर्टे दी थोड़ा कथ आम केवल आम सहनशीलतार कारण यूर उत्पात करे जो आम हेचा मारि धरू नारे भी कौ न कल बंध लगे हाईकोर्टर नियम आज सुप्रीम कोर्टे जजमेंट उलिये थे मैं निर्वाचन नेखेल कूने दी मोक टिकेट कूने दी पारे मोक टिकेट कूने दी बीजेपी नगाव समि कूने शुना कथा नोलोक शुना कथ आप शुने जी शुने राइजर आज सकोरे निजर निजर कैलकुलेशन एजामशन प्रिजामशन आसे यू सकुए कारण सको आजिकाल पलिटिक्स बाहर एक भाव नारे हिरे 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 आम केवल पलिटिक्स और पलिटिक्स खाते शुते उठोते बहुते पलिटिक्स कथा कौते पलिटिक्स इनके यार पलिटिक्स कि तर पलिटिक्स कि सबते पलिटिक्स पलिटिक्स ऊर्धत कब नारे तो मैं पलिटिक्स ऊर्धत मानु विश्वास ना सत्यरंजन बरा शर्टकाट मार से पलिटिक्स क्या पाले तो भाबा सकते भाई थक चिंता कर मैं मोर काम जिस जी भावे भबा आनर भबा तो मैं बाधा दी नो भाव भाव नेक्स्ट मिशन मानने मोर मिशन ये जतियों सत्ता और हिंदू जागरण सत्ता नेक्स्ट कोड तो अपना जानव ना मोर सोशल मीडिया जानव चाई गम पाई थक कत जाने के पाई कब नो कल धुबरी हम पे बेलेग क्या हम पे गुली करा ना ऊपर मार सरकारक एटा कथा कबलगा आछे जे साउक अहोमर परिस्थिति ए पर्याय पाइछे हि अहोमखनक द्वितीय काश्मीर होबले निदिबो अहोमर जे परिस्थिति होइछे आजि मय आगतो कइछु खेदिना आजि आको एबार मय आपनालोकर माध्यमरे कओ आजिर अहोमर प्रेक्षापटत आजि अहोमर प्रेक्षापटत अहोमर परिस्थितित अहोमर सामाजिक सांस्कृतिक राजनैतिक अवस्थार अवक्षयर समयत जदि सत्यरंजन बरा कथाबोर अप्रासंगिक अजुक्तिकर अप्रयोजनीय तेतियाहले सत्यरंजन बरा राजहुवाभावे शास्ति लबलै प्रस्तुत राजहुवाभावे फासी लबलैयो प्रस्तुत किन्तु जदि आजिर प्रेक्षापटत मोर कथा अजुक्तिकर अबास्तव बा अप्रासंगिक बुलि विवेचना करा नहय तेतियाहले अहोमियार जातीय सत्ता आरु हिंदू सभ्यता संस्कृति रक्षार हके এই সরকারখানে কি করিব আর এই অসমৰ ৰাইজে অসমৰ জনসাধাৰণে কি করিব সেইটো সরকারে নিজে বিবেচনা করিব আর অসমৰ ৰাইজে নিজে বিবেচনা করিব বুলি মই আশা কৰিছো এটোই মোৰ আহ্বান আপোনাৰ গাড়ী পমিছে আপুনি কলে অ গাড়ী খিলগুটি মারিছে খিলগুটি মারিছে মই এজাহার দিম মই এতিয়াতো দুৱাৰে নহল মই বৰমা পুলিছৰ লগত কথা পাতিছো বৰমা থানাৰ মূৰ হৈ পলে তেওঁ লোকে এজাহার কৰিছে আজি মুকালমৰ যোৱা কথা আছে আপুনি মুকালমুৱা যোৱা কথা নাছিল কাৰণ মই এফালে আহোঁতে এটা এক দেৱালয়ত সোমাই অহা কথা আছিল তো পৰিস্থিতি তেনেকুৱা যে দেৱালয়ত গ'লেই মই মন্দিৰত যাম হিন্দু মন্দিৰত সোমোৱাত বাধা অসমত
কারণ ভয় খায়, কারণ ভয় খায়, কারণ বাকি রাজনৈতিক নেতাই ভরির ধরে সেবা করে থাকে, সত্যরঞ্জন বড়াই বুকুত হেঁচা মারি ধরেছে সাগে, তেনেকে ভাবিছে সাগে, বাকি রাজনৈতিক নেতা ভরির ধরে, আর সত্যরঞ্জন বড়াই ভরির ধরার পরিবর্তে মুখর আবরণ খুলি পেলাইছে, মুখর আবরণ খুলি দিছে, সেইকারণে বুঝিয়ে পাইছে যখন বাধা দিছে, আপনাদের জানেই নয়, এটা আপনাদের একাংশ রাইজ কইসো না, যার করে আছে যখন তুষ্টিকরণ করেছে, যখন অবিশ্বাসী সকলের বন্ধুত্ব নকরিব বলে কয়, যখন এটু কয় কেবল তেওঁলোকৰ দলে বোলে বিজয়ী হব, বাকিব থাকা ঠাইরপর অবিশ্বাসীবিল খেদি পঠাব লাগে, যার ধর্মগ্রন্থ লিখা আছে এই কথাটো কয়, যত কৈছে আমিব বোলে জঞ্জাল কারণে আমাক অতরাই পঠাব লাগে, তো এই গোটেই কথাব কোয়া মানুষের যেটা মানে গোটেই কথাব মুক্তি করে দিল রাইজর আগত, আর সন্মুখত বা সব লো পেল শান্তি সম্প্রীতির কথা কে আসে সকলকে কিনা শুনেছো, আর আজিকালি বোলে ডর ডর রাজনৈতিক নেতাক বরালি মাছ পর্যন্ত দি খুবাই থাকে ঘর গিয়ে পেলায়, তো এই ধরনের কারবারব যেটা সদায় চলে এইব তো চলি থাকি, এই আর বহুত কথা আমি জানো সময়ত কম প্রয়োজন হবে খোঁজা নাই, যে পরিস্থিতিত গতি করেছে যে ধরনের এটাও যদি আমি মনে মনে থাকো, এটাও যদি আমি মাত নামাতো, তেতিয়াহলে পরিস্থিতি কিন্তু ভয়ানক হব, আমি এই কাশ্মীরত পণ্ডিত সকল পলাই যাওয়ার নিচিনা আমিও এদিন এর পলাব লাগবে, কিন্তু যাম কলই সেইটো সিদ্ধান্ত রাইজে বিবেচনা করবে, সরকারে করব, সরকারের ব্যবস্থা সরকারে নিজের চিন্তা মতে করব, দুটা পদ্ধতি মতে করব, আমি সেইখানে আমি অন্তত এনেকাটো নহয় যে সরকার এখন আছে বলে আমার করণীয় একু নাই, সরকারে সরকারের কাম করব, আমি আমার দেহরক্ষী আশাত কোনোবাই নিজের জীবনটলৈ নাথাকে, দেহরক্ষী থাকি পালে হলে বহুত পালোহেতেন, সত্যরঞ্জন ইমান তরল নহয়, ইমান দুর্বল নহয় যে সত্যরঞ্জন বাই দুজন মানুষ নহলে, দুজন সরকারি পুলিশ বিষয়া নহলে একু করব নয়, দেহরক্ষী দুর্বল মানুষে লয়, মই সোশিয়াল সিকিউরিটি সিস্টেম একটা ডেভেলপ করব খুঁজেছো, ইয়াত মই কোনো দেহরক্ষী লৈ যোৱা নাই, শিবসাগর মই দেহরক্ষী লৈ যোৱা নাই, হাজুত মই দেহরক্ষী লৈ যোৱা নাই, কিন্তু মোৰ সমাজখন মোৰ হিচাপে সোশিয়াল সিকিউরিটি সিস্টেম একটা করব খুঁজেছো, যাতে আমি প্রত্যেকজন এজন আনজনের সিকিউর হব পাৰো, এজন আনজনের সিকিউরিটি হব পাৰো, এজন দুজন মানুষে একু করব নয়, এজন দুজন মানুষ মই বিশ্বাস নকরো, কারণ মই সমাজখনক বিশ্বাস করো, সমাজ যেতিয়া এজন আনজনের প্রতি দায়বদ্ধশীল হব তেতিয়া সিকিউরিটি এনে হব, সেইবোৰ কাম আপনার নিচিনা কিছুমান মানুষের চিন্তা, যখন মানুষে সেই কোশ্চেন রাজনীতির ঊর্ধ্বত গিয়ে একো ভাবি নয়, যখন নিজকে সোবাস করার বাইরে একো চিন্তা করব নয়, যখন দুজন দেহরক্ষী না থাকলে নিজকে নেতা বলে নাভাবে তেওঁলোকে একো করব নয়, কিন্তু আমি নেতাও নহয়, মই কৈছোঁ মই এজন হিন্দু, সাধারণ হিন্দু, সেখানে হিন্দু সমাজখনে আজি আমার লগ লাগিছে, আমার একা কাম না আপনার নিচিনা একাংশ বলে কৈছোঁ, সেইকাৰণে আপনার নিচিনা একাংশ আপনার নহব পাৰে, না ঠিক আছে অ ঠিক আছে, আপনার তার ভিতর নপরিব পারে, আপনার উঠা মানে বারো সেই কথা নাই পো, আপনার প্রশ্ন করার মানে বেয়া পো নাই, না ঠিক আছে মানে বাধরি লোক আপনার নাই করা, কিন্তু আপনার কোনোবাই কৈছে আপনার প্রশ্ন করেছে মানে মানি লোক আপনার নাই করা, অ ঠিক আছে না ঠিক আছে, না ঠিক আছে এটা না এটা আপনি মানে কল ন মানে কলো তো আক বারে বারে ঘুরাই থাকলে আপনার কী পায় মানে বেলে কথা কম নাকি কইছে আপনাদের যে আপনাদের নাই করা, মই কোথাও ঠিক আছে আপনাদের যদি করা নাই ঠিক আছে মানে উঠাই লো, তো তাত আক বারে বারে কবল কি আছে এটা কোনোবাই করেছে আপনার প্রশ্ন করেছে আপনাদের সেই প্রশ্ন সুদিছে মানে উত্তর দিছো যি করব, মানে অনুষ্ঠান নাছিলে মোৰ অনুষ্ঠান আছিলে বাস্কা জিলাৰ কদমতল বুলি এটা চকত দুৰ্গা মন্দিৰ, এতিয়া মই দমদমাৰ পৰা দমদমাৰ গণেশ মন্দিৰত আপোনাৰ গণেশ মন্দিৰ চকত মই গণেশ মন্দিৰত সেৱা কৰি ওলাই আমি দমদমা পালোঁ, দমদমা পোৱাৰ পিছত আমি যেতিয়া সেই কদমতলৰ ফালে আগবাঢ়ি গৈ থাকিলোঁ তেতিয়া আপোনাৰ ঠিক কি গড় ভিতৰ বুলি একচুৱেল যিটো জেগা য'ত ঘটনাটো ঘটিছে গড় ভিতৰ বুলি তারপরা আমার আমি গৈ আছো আগবাড়ি আমার লগত আমার সহযোগী সতীর্থ সকল আছে আমি গৈ আছো যে সিফালেরপরা এক একাংশ মানুষে আমাক খেদা মারি আহিছে তার মানে বিরোধ করে আহিছে যে আমাক যাব নেকি, তো মই প্রথমে বুঝা নাই যে কি হয়েছে আমার আগত যে দুই যে কেক্ষান গাড়ি বাইক আসে গাড়ি আসে যখন রয়ে গেল
তো মই বলো কি হল তেতিয়া আমি দেখা পালো যে কিছুমান মানুহে বিৰোধ কৰিছে যে আমি ইয়াৰ পৰা যাব নিদিওঁ মই বলো কাৰণটো কি মই মানে কি আৰু তাত থকা মানুহে কথা বলছে কাৰণ কি আপুনি আমাক আপোনালোকে আমাক ইয়াৰ পৰা কিয় যাব নিদিয়ে কৈছে আমি ইয়াৰ পৰা যাব নিদিওঁ আৰু নিদিওঁ বিভিন্ন ধৰণৰ কাৰণ কি কিবা কাৰণ কি কিবা কথা বতৰা পাতিছে সেইটোতো মই গম নাপাওঁ কাৰণ মইতো তেতিয়া ভিতৰতে থাকিলোঁ আঁতৰতে থাকিলোঁ বহুত সময় তেনেকৈ হ'ল আপোনাৰ প্ৰশাসনৰ মানুহ আহিলে পুলিচ প্ৰশাসন আহিলে কথা বতৰা পাতিলে বিভিন্ন সময়ত আমাৰ এওঁলোকৰ লগত কথা বতৰা পাতি আছে তেওঁলোকক কৈছে বুজাইছেও বিভিন্নবাৰ যে তেওঁ ৰাষ্ট্ৰীয় ঘাইপথ এইটো ধৰ্ণা দিয়া থলীটো নহয় আৰু আপোনালোকে এনেকৈতো ৰাষ্ট্ৰীয় ঘাইপথটো বিৰোধ কৰি হেৰি কৰিব নোৱাৰে তেওঁলোক আহিছেতো একোতো বেয়া কাম কৰিব অহা নাই আহিছে মন্দিৰ যাব তো মন্দিৰ যাব আহিছে তাতে গৈ কাৰোবাৰ লগত কথা পাতিব সভা কৰিব তাত আপোনালোকৰ কি সমস্যা আছে প্ৰশাসনে সেই ধৰণৰ কথা পাতিছোঁ বুলি আমাক কৈছে তাৰপিছত তেওঁলোকে নামানে শেষত প্ৰশাসনে ক'লে যে ঠিক আছে যে অন্তত তেওঁলোক আহিছে মন্দিৰ যাবলৈ মন্দিৰ যাবলৈ এৰি দিয়ক ৰাস্তাটো তো মন্দিৰ যাবলৈও তেওঁলোকে ৰাস্তাটো এৰি নিদিয়ে তাৰপিছত আমি কি কৰিলোঁ তেতিয়ালৈকে মই গমেই পোৱা নাই মই সেই কি চলি আছে তাত দুইটা তেওঁলোকে কৈছে তেওঁলোকে বিভিন্ন ধৰণৰ বক্তব্য ৰাখিছে মোক ব্যক্তিগতভাৱে নস্তাত কৰাৰ বিভিন্ন ধৰণৰ যি টি কথা যিখিনি কথা মই আপোনালোকৰ আগত ক'ব নোৱাৰোঁ এই ধৰণৰ তেওঁলোকে শব্দ বাক্য ব্যৱহাৰ কৰিছে তাৰপিছত এটা সময় দেখিলোঁ যিহেতু দেৰি হৈছে আমি যাব লাগিব আমি কামটো কৰিব লাগিব কাৰণ কোনোবাই বিৰোধ কৰিছে বুলি অবান্তৰভাৱে অবাঞ্ছিতভাৱে আৰু অপ্ৰাসংগিকভাৱে কোনোবাই আমাৰ গতিপথত বাধা দিবলৈ চেষ্টা কৰিব বুলি আমি যে ৰৈ যাম তেনেকুৱাতো হ'ব নোৱাৰে কাৰণ জাতীয় সত্তা আৰু হিন্দু চেতনাৰ জাগৰণৰে যাত্ৰা গোটেই অসমত আমি আৰম্ভ কৰিছোঁ তাত যিকোনো অপশক্তিৰ বিৰুদ্ধে যদি আজি আমাৰ এই যাত্ৰা কোনোবাই বাধা দিব খুজিছে তাৰমানে তেওঁলোক এই যাত্ৰাৰ পৰা শংকিত হৈছে তেওঁলোকৰ ইয়াৰ পৰা আমি যিখিনি কথা কৈছোঁ সেই গোটেই কথাখিনি সম্পূৰ্ণ শুদ্ধ আৰু সত্য সেইকাৰণে আমাৰ কথাখিনি শুনি সত্যৰঞ্জন বৰাৰ কথা শুনি যিধৰণে অসমৰ সমগ্ৰ জাতি জনগোষ্ঠীৰ প্ৰতিটো শ্ৰেণীৰ প্ৰতিজন ব্যক্তি যিদৰে একত্ৰিত হৈছে একাকাৰ হৈছে তাত তেওঁলোক ভয় খাইছে তাত তেওঁলোক সন্ত্ৰাসিত হোৱা যেন মোৰ অনুভৱ হৈছে আচলতে কম্পিত হৈছে কম্পমান হৈছে সেইকাৰণে তেওঁলোকে বাৰে বাৰে সত্যৰঞ্জন বৰাক বাধা দিবলৈ চেষ্টা কৰিছে এতিয়া হয়তো আপোনালোকে আকৌ ক'ব যে মই তেওঁলোক সন্ত্ৰাসিত হোৱা বুলি শব্দটো মই কিয় ব্যৱহাৰ কৰিলোঁ এইকাৰণেই কৰিলোঁ কাৰণ আমাক যিধৰণে তেওঁলোকে প্ৰতিটো মুহূৰ্তত সন্ত্ৰাসিত কৰি ৰাখিলে প্ৰতিটো মুহূৰ্তত বিভিন্ন সন্ত্ৰাসৰ নামত আমাক যেনেকৈ কষ্ট দি ৰাখিলে মনোকষ্ট দি ৰাখিলে আমাক ভয় খুৱাই ৰাখিলে আমি ক'তো যাব নোৱাৰা হ'লোঁ একো কৰিব নোৱাৰা হ'লোঁ তেনেকুৱা পৰিৱেশ কৰি ৰাখিলে আজি তেওঁলোকে হয়তো ভাবিছে যে আমাৰ প্ৰকৃত স্বৰূপো ওলাই যোৱাৰ পিছত আমিও নিজৰ মতে শান্তিৰে সুখেৰে বা থাকিব নোৱাৰিম আৰু নতুবা আমাৰ যিবোৰ এজেণ্ডা আছিলে হাজাৰ বছৰীয়া ষড়যন্ত্ৰ যিবোৰ আছিলে যে আপুনি লাভ জেহাদেই কওক আপুনি লেন জেহাদেই কওক অন্যান্য যিখিনি ধৰণৰ প্ৰক্ৰিয়া আছিলে এই গোটেই প্ৰক্ৰিয়াবোৰ আমি ক'ৰবাত মানুহৰ আগত স্বৰূপবোৰ ওলাই যাব য'ত আমি কেৱল শান্তি সম্প্ৰীতিৰ কথা কৈছোঁ এখন আৱৰণ পিন্ধি যেনেকৈ কোনোবা এগৰাকী মহিলাই নে পুৰুষ নে কলা আৱৰণখনৰ তলত ধৰিব নোৱাৰি তেওঁলোকে এখন আৱৰণ পিন্ধি আছিল যে সেই আৱৰণখনৰ পিছফালে কোন আছে ধৰিব নোৱাৰে তেওঁলোকৰ শান্তি সম্প্ৰীতিৰ নামত সমগ্ৰ হিন্দু সমাজখনক তেওঁলোকে ভাগ ভাগ কৰি সকলোৰে আগত তেওঁলোকেই কেৱল যেন শান্তিৰ দূত যিটো তেওঁলোকে শান্তি ধৰ্ম বুলি কয় এখন আৱৰণ পিন্ধিয়া যিখন আৱৰণ আজি এই যাত্ৰা খুলি গৈছে ৰ'ব তাৰপিছতে আপোনাৰ কি হ'ল তাৰপিছৰ যিটো ঘটনা মই সবিশেষ কওঁ আপোনালোকৰ প্ৰচাৰ কৰা নকৰাটো আপোনালোকৰ কথা কিন্তু জনোৱাটো মোৰ কথা সেইখিনি সময়ত আমি নামি গ'লোঁ গাড়ীৰ পৰা নামি গৈ পেলাই মই কথা পাতিলোঁ তেতিয়া দেখিলোঁ যে তেওঁলোকে আমাক যাব নিদিয়ে আমি মানিছোঁ যে ধৰক আমি তালৈ আগবাঢ়ি যাম মই মন্দিৰ দৰ্শন কৰিম কদমতলাত তাত কিছু সংখ্যক ব্যক্তিৰ লগত মই কথা পাতিম এখন বাৰ্তালোচনা সভা হ'ব আমি কি ধৰণে কৈছোঁ আমাৰনো কিনো জাতীয় সত্তা আৰু হিন্দু চেতনা জাগৰণৰ যাত্ৰাটোনো কি এই বিষয়ে আমি তেওঁলোকৰ লগত বাৰ্তালাপ কৰিম তেওঁলোকে যাব নিদিয়ে তেনেকুৱাতে বিভিন্ন ধৰণৰ ৰাইজৰ গাড়ী আহিছে কাৰণ অলৰেডি দুঘণ্টামান সময় ৰাস্তাটো ইতিমধ্যে এই ধৰণৰ প্ৰক্ৰিয়া চলি আছে তাৰপৰা দেখিছে ৰাইজৰ কিবা বয়সীয়াল মানুহ কেইজনমান আহিছে টেম্পু এখনত কিবা পেচেণ্ট লৈ আহিছে কোনোবা গাড়ীবোৰত আমি যাব দিছোঁ তেওঁলোকক এইফালে কিন্তু তেওঁলোকে যাব নিদিয়ে যেতিয়া বেমাৰী লোৱা গাড়ী যাব আৰু আপোনালোকে বেমাৰী যোৱা গাড়ী যাব নিদিব যে টেম্পুত সাধাৰণ ৰাইজ যাব যেতিয়া সাধাৰণ জনতা যেতিয়া অহা যোৱা কৰিব তাকো যেতিয়া আপোনালোকে বাধা দিবলৈ চেষ্টা কৰিব যাক আমি যাব দিলোঁ এই কথাখিনি আপোনালোকে পুলিচ প্ৰশাসনক সুধিব তেওঁলোকৰ হাতত আছে আমাৰ হাতত সম্পূৰ্ণ তাৰ ভিডিঅ' ফুটেজ আমাৰ হাততো আছে যে যেতিয়া সেই টেম্পুকেইখন যেতিয়া সেই বেমাৰী মানুহবোৰ যেতিয়া সেই ৰাজহুৱা গাড়ী কেইখনমান আমি যাব দিলোঁ তেওঁলোকে যাবলৈ বাধা দিলে তেতিয়া পুলিচ প্ৰশাসনে তেওঁলোকৰ ওপৰত লাঠিচাৰ্জ কৰিবলৈ বাধ্য হ'ল
না তাত আমি কিবা করছো না পুলিশ প্রশাসন কিবা জগরিয়া ইয়াত একমাত্র জগরিয়া সেইটো পক্ষ যেটো পক্ষই অনি তেওঁলোকে ইচ্ছাকৃতভাৱে আহি আমাৰ একদম শান্তিপ্ৰিয় শান্তিভাৱে গৈ থকা আমাৰ মানুহখিনিক বাধা দিব চেষ্টা কৰিছে আৰু তাৰ মুহূৰ্ততে তাৰ পিছতেই তেওঁলোকে যেতিয়াই পুলিচে লাঠি চাৰ্জ আৰম্ভ কৰিলে তেতিয়াই তেওঁলোকে শিলগুটি মাৰিবলৈ আৰম্ভ কৰিলে তেতিয়াই তেওঁলোকে বাঁধ উলিয়াবলৈ আৰম্ভ কৰিলে কি কয় পুলিচে যে ক'লে ৰাইজৰ গাড়ীখন যাব দিয়া নাই ৰাইজৰ গাড়ী যাব দিয়ক পুলিচে ক'লে ৰাস্তা এৰি দিয়ক ৰাইজৰ গাড়ী যাব লাগিব বয়সীয়াল মানুহ আছে বেমাৰী আছে যাব লাগিব এৰি দিয়ক তেওঁলোকে এৰি নিদিয়ে কোনো পধ্যে এৰি নিদিয়ে আমাৰ মানুহখিনি যে যাব তেওঁলোকে যাব নাই তেতিয়া পুলিচে লাঠি চাৰ্জ কৰিছে আৰু লাঠি চাৰ্জ কৰিবলৈ পালে কি নাপালে ঠেলাগতীয়া কৰিলেহে চাগে লগে লগে আৰম্ভ শিলা বৰষুণ যেন কাশ্মীৰ যেন আমাৰ দিল্লীৰ সেই প্ৰতিবাদ ক'ত শিল আমি দেখাই পোৱা নাছিলোঁ কৈহে আছিলোঁ ইমান দিন ভাবি আছিলোঁ যে অসম কাশ্মীৰ হ'বলৈ গৈ আছে কাশ্মীৰ আজি দেখা পাইছোঁ মোৰ গাড়ীখন ভাঙিছে শিলগুটি মাৰি কেইবাজনো আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকে শিলগুটি মাৰিছে তাৰপিছত পুলিচে গণ্ডোৱা গেছ দিছে তেওঁলোকে ব্লেংক ফায়াৰ কৰিছে যিখিনি আপোনালোকে দেখিছে কিহৰ পাৰ্মিশ্যন মন্দিৰ যাবলৈ পাৰ্মিশ্যন লাগে নেকি মন্দিৰ যাবলৈ পাৰ্মিশ্যন লাগে নেকি তো মন্দিৰে কৈছোঁ নহয় কিহৰ পাৰ্মিশ্যনো আছে তাত সভাখন কিহৰ পাৰ্মিশ্যন মন্দিৰত যাম 20-30-40-50 মানুহৰ কথা পাতিম তাত কিহৰ পাৰ্মিশ্যন লাগে তাত কিহৰ পাৰ্মিশ্যন লাগে 40 মানুহৰ সভা নহয় আজি আপোনালোকৰ বহিছোঁ প্ৰেছ মিট এখন সভা নহয় এইকাৰণে হৈছোঁ মোক যে বাৰে বাৰে এইকাৰণে তেওঁলোকে প্ৰতিবাদৰ সন্মুখীন কৰাইছে কোনখিনি মানুহৰ প্ৰতিবাদৰ সন্মুখীন হৈছোঁ যিখিনি মানুহৰ আচল স্বৰূপটো ওলাই পৰিছে আৰু স্বাৰ্থপৰ কিছুমান সুবিধাবাদী মানুহৰ যেতিয়া স্বৰূপ ওলাই পৰে তেওঁলোকে নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ এনেকৈ সেই মানুহজনক বাধা দিবলৈ চেষ্টা কৰে আৰু এইটোও নিশ্চিত ইয়াত কিছুমান ৰাজনৈতিক স্বাৰ্থ জড়িত থকা কিছুমান ক্ষমতালোভী ৰাজনৈতিক ব্যক্তি আছে সেইটো নিশ্চিত তাৰ প্ৰমাণ আমি বিভিন্ন সময়ত পাইছোঁ দল নিৰ্বিশেষে বিভিন্নজন মানুহ এই প্ৰক্ৰিয়াটোৰ মাজত জড়িত হৈ আছে আৰু এই ৰাজনৈতিক কথা বতৰাবোৰে এই ৰাজনৈতিক খোৱা কামোৰাবোৰে অসমখনক ভাৰতীয় সমাজখনক আজি শ শ বছৰ ধৰি নষ্ট কৰি আহিলে কিন্তু মই আপোনালোকৰ মাধ্যমে ক'ম সত্যৰঞ্জন বৰাৰ এই যাত্ৰাক না কোনোবা ৰাজনৈতিক ক্ষমতাই বন্ধ কৰিব পাৰিব না যিকোনো ধৰণৰ কোনো এজন ব্যক্তিয়ে বাকৰুদ্ধ কৰিব পাৰিব না কোনোবা কিবা এটা বিষয়ে মোক বাকৰুদ্ধ কৰিব পাৰিব যেতিয়ালৈকে অসমৰ জনতা আছে আজি দেখিছে তেওঁলোকে প্ৰতিশ্ৰুতি গড় ভিতৰত সত্যৰঞ্জন বৰাক বাধা প্ৰদান কৰাই নহয় একাংশ উদণ্ড উত্তেজিত প্ৰতিবাদকাৰীয়ে শিলাবৰ্ষণ কৰে আৰক্ষীক আৰু সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষীয়ে লাঠি চাৰ্জ কৰাৰ লগতে সৈন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয় আৰু ইয়াৰ পিছতেই এখন সংবাদমেলৰ জৰিয়তে এনেদৰে প্ৰতিবাদকাৰীৰ বিৰুদ্ধে ক্ষোভ উজাৰে সত্যৰঞ্জন বৰাই আৰু ইয়াৰ লগে লগে পি আই আপডেটৰ পৰা মই জনক দেখা বিদায় লৈছোঁ অধিক বা বাতৰিৰ বাবে চাই থাকিব পি আই নিউজ ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে ধন্যবাদ।